মোৰ বেংক বেলেঞ্চো নাই আৰু মই কোনো সিদ্ধান্তও ল'ব নোৱাৰোঁ গতিকে মই এটা বিগ জিৰো আমাৰ টকা পইচা ধন সম্পত্তি সুখ দিব পাৰে নে নোৱাৰে ইয়াৰে এটি সংজ্ঞা আমাৰ মৰমৰ এগৰাকী প্ৰাক্তন বিধায়িকা বাইদেৱে দিছে আৰু বহুত ভাইৰেল হৈ আছে আপোনালোকে নিশ্চয় দেখিছে মই ইচ্ছা কৰিলে এটি ঘৰ কিনিব পাৰোঁ মই ইচ্ছা কৰিলে এখন গাড়ী ল'ব পাৰোঁ মৰমৰ বন্ধু বান্ধৱীসকল যদি ঘৰ আৰু গাড়ীয়ে মানুহক সুখ দিব পাৰিলে হয় মানুহে টকাৰে সুখ কিনিলে হয় মানুহে ডিপ্ৰেশ্যনৰ ঔষধ নাখালে হয় মানুহে প্ৰকৃতিৰ মাজত বিলীন হ'বলৈ ফুৰিবলৈ নগ'ল হয় আৰু টকা পইচাই যদি সুখ দিব পাৰিলে হয় মৰমৰ সংসাৰখন ধৰি ৰাখিব পাৰিলে হয় হয়নে নহয় কোৱা আৰু মানুহ অকলে কিমান দিন থাকিব জীৱন যৌৱন এই ধুন ধুনীয়া সুন্দৰ চেহেৰাটো মানুহৰ কিমান দিন থাকিব টকা পইচাই কিন্তু আপোনাৰ বয়স ধৰি ৰাখিব নোৱাৰে আপুনি এতিয়া যৌৱন কালত একদম পূৰা মাছৰ নিচিনাকৈ উচতনিত আছে আৰু পূৰা কিন্তু যেতিয়া আপোনালোকৰ বৃদ্ধ কাল আহিব তেতিয়া আপোনালোকৰ সহায় কোনে কৰিব হয়তো আপোনালোকৰ বাসস্থান হ'ব পাৰে তেতিয়া বৃদ্ধাশ্ৰম আৰু তেনেকুৱা বহুতো হোৱা দেখা যায় বহুতো আমি প্ৰাক্তন মন্ত্ৰী বিধায়কক দেখিছোঁ খুব বেয়া অৱস্থাত তেওঁলোকৰ মানে শেষৰটি জীৱন গৈছে আৰু সেই অৱস্থাবিলাকত যেতিয়া মানুহক দেখিলে আমাৰ পুতৌ জন্মে কিন্তু সেই মানুহবিলাকেও অতীতত কৰা কিছুমান ভুলৰ শাস্তিহে তেওঁলোকে পায় গতিকে কিছুমান কথা আমি কওঁতে অকণমান সংযত হ'ব লাগে সদায় মানুহৰ যিটো ক্ষমতা টকা ধনৱন্ত বলৱন্ত যিটো এটা স্বাস্থ্য এই বস্তুটো সদায় নাথাকে গতিকে আমি অকণমান সংযত হৈ মানে সময়ৰ সৎ ব্যৱহাৰ কৰিব লাগে সকলো মানুহকে সমব্যৱহাৰ কৰিব লাগে জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে আমি সকলোকে মানুহ বুলি জ্ঞান কৰি খুব ধুনীয়া এক সুন্দৰ বাতাৱৰণ যাতে সৃষ্টি হ'ব পাৰে ৰাজনৈতিক নেতাৰ সেইটোৱে হ'ব লাগে কাম আৰু অসমৰ মহিলা মৰ্চাক যদি সংগঠিত কৰিব লাগে এনেধৰণৰ কথা ক'লে ঘৰ এখন বিচ্ছেদ হোৱাৰহে সম্ভাৱনা অধিক আপোনালোকে ঘৰ এখন সুন্দৰকৈ সজাই ৰাখিবলৈ হ'লে ক'ব লাগিছিল যে টকা পইচা নাথাকিলেও যিখিনি আছে সেইখিনিতে মিলি জুলি আমি চলি থাকিব লাগে হয়নে এনেদৰেহে এখন সুন্দৰ সমাজ গঢ়ি উঠিব যদি আপুনিয়েই কয় তেওঁক যিটো পদবী দিছে অঁ তেওঁক যিটো পদবী দিছে সেইটো যদি আপুনিয়েই সৎ উপযোগ কৰিব নাজানে আপুনি যদি কয় যে টকা পইচা থাকিলেহে মই ডিচাইড কৰিব পাৰোঁ যাৰ বেংক বেলেঞ্চ নাই যাৰ বেংক বেলেঞ্চ জিৰ' তেওঁৰ সিদ্ধান্ত ল'ব নোৱাৰে সেইটো কথা ভুল কথা আপোনালোকে নিশ্চয় দেখিছে ঘৰৰ এজন বৃদ্ধ মানুহ থাকে বা ঘৰখনত এজন মানে বয়োজ্যেষ্ঠ মানুহ থাকে আৰু সকলো মানুহেই তেওঁক সুধিহে সকলো ধৰণৰ সিদ্ধান্ত লয় মৰমৰ বাইদেউ আপোনালোকৰ হয়তো নাথাকিব পাৰে এনেধৰণৰ ঘৰুৱা ব্যৱস্থা কিন্তু যিসকল সম্ভ্ৰান্ত মানুহ আছে তেওঁলোকৰ হয়তো আজিকালি টকা পইচা অকণমান কমিব পাৰে কিন্তু সমাজত সন্মান আপোনাতকৈ বহুত বেছি হয়নে নহয় কোৱা সেইটোৱেই বহুতো এনেকুৱা মানুহ দেখা যায় যে তেওঁলোকৰ কিন্তু শিক্ষাৰে তেওঁলোক শিক্ষিত ঘৰখন খুব ধুনীয়াকৈ আছে আৰু আজিৰ সময়তো বহুতো গাঁৱৰ মানুহ চহৰৰ মানুহে তেওঁলোকৰ ঘৰলৈ গ'লে চাবাচোন মন্ত্ৰী মিনিষ্টাৰেও জোতা চেণ্ডেল খুলি ঘৰত সোমাই সেৱা সৎকাৰ কৰি সোমায় আৰু সেইখনহে হৈছে পবিত্ৰ ঘৰ যিখনক নেকি আমি শান্তিৰ সৰগ বুলি ক'ব পাৰোঁ হয়নে কিন্তু সেই শান্তিৰ সৰগ গঢ়িবলৈ বেংক বেলেঞ্চতকৈও কিন্তু সংস্কাৰটো বহুত জৰুৰী সংস্কাৰ লগতে শিক্ষা লগতে মানুহৰ প্ৰতি মৰম আৰু মানৱতাবোধ এই বস্তুকেইটা থাকিলে এখন সুন্দৰ ঘৰ গঢ়ি উঠে আৰু আপোনাৰ দৰে এনেকুৱা ডাংকোপ মৰা কথা ক'বলৈ অকণমান কুণ্ঠাবোধ কৰিব আপুনি লাগিছিল কাৰণ আপুনি যিটো পদবীত এতিয়া আছে এই পদবীটো আপোনাৰ সদায় নাথাকে যেনেদৰে আপুনি বিধায়ক হৈছিলে পাঁচ বছৰ তাৰপিছত আপোনাৰ বিধায়ক পদটো গ'ল হয় বাৰু সেইটো আপোনাৰ পপুলাৰিটি কমি গ'ল নহ'লে আপোনাক মানে পৰিস্থিতিয়ে বাধ্য কৰালে বা এনেকুৱা হয় আৰু মানে কাৰণ পৃথিৱীত এই পৃথিৱীত স্মৃতি আৰু স্মৃতি আৰু স্মৃতি এই স্মৃতিৰ বাহিৰে কোনো বস্তুৱেই আমাৰ মানে স্থায়ী নহয় আমি খালী কিবা এটা বস্তুক মনত পেলাব পাৰোঁ যে এই বস্তুটো এনেকুৱা আছিল তেনেকুৱা আছিল কিন্তু এই স্মৃতিটো স্থায়ী নহয় স্মৃতিটো আমি মানে জীৱিত কালতে স্থায়ী বুলি ভাবোঁ যে আমাৰ মনত যেতিয়ালৈকে আছে সঞ্চয় হয় কিন্তু আমাৰ মৃত্যুৰ পিছত আকৌ কোনে আমাৰ হৈ চিন্তা কৰিব নকৰে কোনেও কেতিয়াও গতিকে এই পৃথিৱীত কোনো ধৰণৰ বস্তুৱে ভগৱানে স্থায়ী হিচাপে বনোৱা নাই গতিকে ক্ষমতাৰ দুৰ্ব্যৱহাৰ নকৰিব আৰু ক্ষমতাক লৈ কেতিয়াও বলিয়ান নহ'ব নিজকে পাহৰি নাযাব আপুনি কি আপুনি কোন আপুনি প্ৰথমতে এগৰাকী মহিলা আৰু আপুনি এগৰাকী ভদ্ৰ মহিলা হোৱাৰ উপৰিও আপুনি এগৰাকী মানুহ গতিকে সকলো মানুহক এগৰাকী মাতৃ হয় বেলেগৰ পত্নীও বেলেগৰ পত্নীও হয় আপুনি যদিও পৰিচয় দিব নিবিচাৰে কিন্তু আপুনি এগৰাকী পত্নী হয় আৰু মাতৃ হিচাপে আপোনাক সকলোৱে যিহেতু মাতৃ জ্ঞান কৰে গতিকে আপুনি ছোৱালী হৈ গাভৰু ছোৱালী হৈ থকাৰ সেই চেষ্টাটো নকৰিব কাৰণ প্ৰকৃতিয়ে এক নিয়ম বনাইছে যে মানুহ হ'লে মানে কি মানুহৰ জন্ম ল'লে জন্ম মৃত্যু বিবাহ এই তিনিওটা বস্তু মানে জীৱনত হয় কিছুমানৰ বিবাহ নহয় কিন্তু বিবাহ হোৱাৰ পিছতো মানে হোৱা বুলি পৰিচয় দিবলৈ লাজ কৰাটো বহুত বেয়া কথা আৰু এনেদৰে আমাৰ আজিৰ এই ভিডিঅ'টো বনোৱাৰ মেইন উদ্দেশ্যটোৱেই হ'ল যে টকা আৰু সম্পত্তিয়ে মানুহক সুখ দিব আমাৰ হিচাপত নোৱাৰে হয় আমি জীৱন নিৰ্বাহ কৰিবলৈ আমাক পইচা লাগে কিন্তু খাই বৈ সুন্দৰকৈ জীয়াই থাকিবলৈ ইমানো টকা পইচাৰ দৰকাৰ নাই হয়নে আৰু আমাক হাঁহিয়ে স্বাস্থ্যদান কৰে আমি হাঁহি থাকিলে বহুত সুখত থাকিব পাৰোঁ বহুত হেপী থাকিব পাৰোঁ বহুতো ঔষধৰ পৰা দূৰত থাকিব পাৰোঁ আৰু আমি যদি বহুত ধন টকা পইচা থাকি মাৰ্চিডিছ বেঞ্চ ফৰচুনাৰ বা লেগচাছ এনেকুৱা গাড়ীৰ যদি পিছৰ ছিটত বহি যদি কান্দি কান্দি গৈ থাকিব লাগে তাতকৈ আমি খোজকাঢ়ি খোজকাঢ়ি দুয়োজনে হাঁহি যোৱাটো বহুত শ্ৰেষ্ঠ উপচোন বাৰু আৰু আপুনি যে বাইদেউ এই কথাখিনি কৈছে হয় আপুনি ৰাজনৈতিক মুনাফাৰ কাৰণে মিটিঙত ক'ব পাৰে কিন্তু এই কথাখিনি আপুনিও উপলব্ধি কৰে যে এই কথাখিনি ভুল কথা কৈছে আপুনি হয়তো ৰাইজৰ আগত মানি নল'ব পাৰে কিন্তু আপুনি যেতিয়া মানে ধুনীয়াকৈ এটি বন্ধক কথা টিভি চাই বা শান্ত মগজুৰে কথাখিনি ভাবিব বা ভিডিঅ'টো চাব আপুনিও তেতিয়া সেই কথাখিনি অনুধাৱন কৰিব পাৰে কাৰণ বাক্যই ব্ৰহ্মা আৰু বাক্য যে এষাৰি যেতিয়া ওলাই যায় নহয় মুখৰ পৰা তেতিয়া সেই কথাটো হয় আগতে কেনেকুৱা আছিলে যে আগতে মই এওঁক ক'লোঁ আৰু এওঁক কাকো নক'লে সেই কথাষাৰ ৰখি গ'ল কিন্তু আজিকালি আপুনি ছ'চিয়েল মিডিয়াততো আপুনি লগত যিহেতু নিজে কেমেৰামেন লৈ ফুৰে গতিকে আপোনাৰ কেমেৰামেনে আপোনাক ভাইৰেল কৰিলে গতিকে এই কথাটো আৰু এতিয়া আপুনি ঘূৰাই আনিব নোৱাৰে হয়তো যোগ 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 ধৰি ছেভ হৈ থাকিব আৰু আপুনি যদি এতিয়া মানে ইউ আৰ এলবিলাক বিচাৰি বিচাৰি ধৰক আপুনি ডিলিট কৰাই দিলে কিন্তু কোনোবা নহয় কোনোবা মিমাৰ বা কোনোবা নহয় কোনোবাই এইটো ছেভ কৰি ৰাখিবই আৰু যেতিয়া আপোনালোকৰ ল'ৰা ছোৱালী ডাঙৰ হ'ব যেতিয়া বিবাহ হ'ব তেওঁলোকৰো তেতিয়া এওঁলোকে যেতিয়া এইবিলাক ভিডিঅ' তেওঁলোকৰ হাজবেণ্ডৰ ঘৰৰ মানুহে দেখিব তেতিয়া সেই ছোৱালীজনীক কিন্তু এই বাক্যশাৰীকৈ আপোনাৰ নামটোলৈ উপলুঙা কৰিব পাৰে গতিকে অকণমান ভাবিব আজিৰ শিশু কাইলৈ ভৱিষ্যত আপোনাৰ শিশুটিয়ে কিজানি আগলৈ আৰু ডাঙৰ ৰাজনৈতিক নেত্ৰী হ'ব পাৰে গতিকে অকণমান কথাবিলাক কওঁতে ভাবি চিন্তি কথাবিলাক ক'ব লাগে বাইদেউ আমি মৰমৰ বাইদেউ হিচাপে কথাখিনি ক'লোঁ আৰু আমাৰ ভাৱধাৰা প্ৰকাশ কৰিলোঁ ভিডিঅ'টি যদি আপোনালোকৰ ভাল লাগিছে সকলোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ক্ষমতাৰ ৰাগীত বলিয়ান হৈ আপোনালোকে মানৱতা পাহৰি নাযাব সদায় মানৱতাৰ জয়গান গাঁওক জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোকে মানুহ বুলি জ্ঞান কৰে আৰু সকলোৱে সুস্থ হৈ সবল হৈ এখন সুন্দৰ সমাজ গঢ়োৱা হওক ভিডিঅ'টি ভাল লাগিলে সকলোকে শ্বেয়াৰ কৰিব আৰু লাইক কমেণ্ট আৰু যদি ইউটিউবত চাই আছে ফ'ল' কৰিব আৰু যদি ফেচবুকত চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ হৈ যাব পাৰে